ঘূৰি ফুৰি ৰাত্ৰি দিনে প্ৰদক্ষিণ কৰয় যাহাত চতুৰ্দশ ভুৱনৰ মেধি হুয়া নিৰন্তৰ চূড়ামণি ভৈলন্ত সাক্ষাৎ ৰাম হৰি ৰাম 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 কৃষ্ণ পদ হে ৰামে মৈত্ৰেয় কহন্ত বিদুৰৰ বিদ্য মানে অল্প পুণ্য সিঠা নকওঁ নপাওঁ আনে ৰাম যাক প্ৰতি মাধৱৰ অনুগ্ৰহ থাকে সিজনাহে আৰু সিবে জানা পাৰে তাকে যিটো জন হুৱে মহা শুদ্ধ শান্ত মন একান্তে আৱাসে কৃষ্ণ পংকজ চৰণ ৰাম সমস্ত প্ৰাণীতে সমভাৱে প্ৰৱৰ্তয় সিজনাহে সিঠা নকওঁ যাইবাক পাৰয় হে ৰামে একথানে বৈষ্ণৱ বিনে সিঠা নকৱানে ভক্তিহীন পুৰুষে যাইবাকে পাৰে কোনে হে ৰামে হেন জানি বিদুৰ কৃষ্ণৰ পাদ পদ্ম একান্তে ভজিবা মনে নকৰিবা সদ্ম হে ৰামে অধিক তোমাত কিবা কহিবা লাগে পাইবা পাৰিষদি তনু তুমি মহাভাগে তুমি সমভাগ্যৱন্ত নাই সংসাৰত যাক সুমৰিলা হৰি প্ৰয়াণ কালত এ ৰামে কি কৈব বিদুৰ তুমি ভৈলা কৃত কৃত্য দেখা কেনে ধ্ৰুৱৰ মহিমা বিপৰীত সপত্নী মাতৃৰ বাক্যে আৰাধি চৰণ অল্পকালে মাধৱক পাইলা দৰিখন হে ৰামে লভিলা পৰম পদ ত্ৰলৈক সাৰ যাৰ সম পৰম সম্পত্তি নাহি আৰ অলক্ষিত গতি কাল চক্ৰ বুলি জাগ জগতৰে আয়ু লাগি থাকে চেদিবাক হে ৰামে অনুপৰ মানুহ আদি বৎসৰ
গৰ্জন্তে হেন জ্যোতি চক্ৰ জীৱাচয় ভ্ৰমন্তে এ ৰাম হেন উৎকৃষ্ট স্থান ধ্ৰুৱে পাইলা ৰৈলা যত জ্যোতি বৰ্গ সমস্তৰে মেধি ভৈলা যেন ধান্য চয় মৰ্দে কৃষক সকলে মেধি অনুসাৰে সবে বিষগ নচলে এ ৰাম সেই ভাৱে ধ্ৰুৱ আছা সবাৰ উপৰে সবেও ভ্ৰময় জানা ধ্ৰুৱৰ অনুসাৰে এ ৰামদেৱ সিদ্ধ মুনি ঋষি গ্ৰহতাৰাশয় চন্দ্ৰ সূৰ্য আদি জ্যোতি গৰ্ণ সমুদায় এৰাম সমস্তৰ চূড়ামণি ভৈলা মহাশয় ধ্ৰুৱৰ সম্পত্তি দেখি সবাৰে বিস্ময় হেনয় নিৰ্মল যশ ধ্ৰুৱৰ মহত গাইলন্ত নাৰদে প্ৰচেত খৰ সত্ৰত ব্ৰহ্মসত্ৰ মধ্যে দেৱ ঋষি মহাযশী ধ্ৰুৱৰ চৰিত্ৰ গান্ত পৰমহৰ্ষি আনুকীৰ্ধ মুনিগণে পৰমহৰ্ষে ধ্ৰুৱৰ নিৰ্মল কীৰ্তি গাৱে দশো দিশে সাফল সুনীতি প্ৰতিব্ৰতা মহাসতী ধ্ৰুৱ হেন পুত্ৰে জাতু ভৈল পুত্ৰৱতী কি কহিবু শুনিতি দে বীৰত পুবল ধ্ৰুৱ হেন পুত্ৰ যাৰ জীৱন সামফল বেদবাদী অনুজত আছে দ্বিজশয় তাৰা সবু সুনীতিৰ সমনুহি কয় যদি উগ্ৰ তপস্যা কৰয় ৰাজাগণ নুহিবে ক ভাগ্যতাৰু সুনীতি সমান ধ্ৰুৱৰ মহিমায় আৰু গান্ত মুনিবৰে অদ্ভুত মহিমা শুনি সন্তোষ সবাৰে 5 বৎসৰৰ মাত্ৰ শিশু আতিশয় অপ্ৰতিকাৰ বাপ কৃষ্ণ কয়াৰাধি মাতৃৰ বচনে চলি গৈলা তপোবনে তপ কৰি আৰাধিলা হৰিৰ চৰণে লোভিলৈ উত্তম গতি তলুক্যতে সাৰ পৰম পুৰুষ হৰি বৈশ্য ভৈলা যাৰ 5 বৎসৰৰ শিশু যি কৰ্ম কৰিলা যেন তপ কৰি যেন তপয়া চৰিলা
হীরাম বড় বড় চক্রবর্তী রাজা নিরন্তর নোৱাৰিব আৰাধিও সহস্ৰ বছৰ মৈত্ৰেয়ে বুলন্ত শুনিও ধৰ্ম ৰাজ কহিলো তোমাত পুছিলা যত কাজ ধ্ৰুৱৰ নিৰ্মিল যশ উদাৰ চৰিত্ৰ সাধু সবে গাৱে যাক পৰম পবিত্ৰ সাৱধানে মনে সবে শুনা বুধ জন ধন জন যশ আয়ু কল্যাণ বৰ্ধন মিলাৱে পৰম পুণ্য পাতককো বঞ্চে ইহলোকে সুখ পৰলোকে স্বৰ্গ ভুঞ্জে যিটো জনে শ্ৰদ্ধা কৰি শুনে বাৰম্বাৰ মাধৱত একান্ত ভকতি হয় তাৰ যিটো ভক্তি ইটো ঘূৰ সংসাৰত ৰয় মহন্ত খবৰ যিটো পৰম আশ্ৰয় হীৰাম যত দেখা সদা গুণ মানে সকলো সঞ্চয় ব্ৰাহ্মণে শুনিলে ব্ৰহ্ম তেজ বৃদ্ধি হয় ক্ষত্ৰিয়ে শুনিলে হয় ৰণত পণ্ডিত বৈশ্য শুনিলে হয় ধনী বিপৰীত ক্ষুদ্ৰে শুনিলে তাৰ হয় শুদ্ধমতি হেন জানি সাৱধানে শুনা কুৰূপতি ৰামে প্ৰভাতে খাই আহনে যদি শুনে কদাচিত পৰম মংগলইটো ধ্ৰুৱৰ চৰিত্ৰ ৰামে অমাবাসী পূৰ্ণিমাসী দ্বাদশী দিনত ৰবিবাৰ দিন একাদশী দুমাহীত ৰামে শুনে বা শুনাৱে যিটো ব্ৰাহ্মণৰ আগে পাৱে মহাপুণ্য আৰু কি কহিবে লাগে যদ্যপি ফলক ইচ্ছা নকৰয় মনে শ্ৰদ্ধা ভাৱ কৰি মাত্ৰ শুনো শ্ৰৱণে ৰামে তাহাত পৰম তুষ্ট হুয়া ভগৱন্ত পৰম বিজ্ঞান জ্ঞান অনুভৱ দেন্ত পৰম পবিত্ৰ বিষ্ণু বৈষ্ণৱ আখ্যান জ্ঞান বিজ্ঞান যুক্ত অমৃত সমান ৰাম যিটো আকে কৃপা কৰি শুনাৱে লোকক সবে দেৱ দেৱী কৃপা কৰন্ত তাহাক হে ৰাম মৈত্ৰে বুলন্ত শুনা কুৰবী
কয়া পুনিকে নেয় ধুগতি জানিয়ে কচিতে কৰা হৰিত ভকতি যুগ ধৰ্ম বিচাৰি যা নিবা তত্ত্বসাৰ কলিত কীৰ্তন বিনে ধৰ্ম নাহি আৰ হে ৰাম সত্য যুগে ধ্যান কৰি পাৱে যেন মত ত্ৰেতা যুগে সেই গতি পাৱ যজ্ঞত ৰাম পূজা কৰি পাৱে সেই গতি দ্বাপৰত কলিত পাৱয় গতি নাম কীৰ্তনত ৰামে সকলো শাস্ত্ৰৰ ইটো বচন প্ৰশস্ত জানিয়া বিশ্বাস কৰা হৰি কীৰ্তনত ৰামে শুনিও কণাৰ লোক ইটো কৃষ্ণ কথা ভাৰত ভূমিত জন্ম নকৰি বৃথা ৰাম হেন নিশ্চয় মনে সাৱধান কৰি অনুক্ষণে ডাকি সবে বোলা হৰি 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 ৰাম ৰাম বেন পিতা অংগৰ বৃত্তান্ত পদ জয় নমো নাৰায়ণ পৃথুৰূপ হৰি পালি লালু কক